এতিয়া সমষ্টি পাঁচটা মৰিছে মানুহ আমাৰ এই বাপানীত, এতিয়া পাঁচজনকে আমি চাৰি লাখকে দি দিছোঁ, চাৰি পাঁচ বিশ লাখ টকা চৰকাৰে এইটো মানে বানপানী আগতে পায় বুলি গমেই নাপায়, এতিয়া সেইকাৰণে আমি এসপ্তাহতে আমি পাইছে, কিছুমানে চৌবিছ ঘণ্টাতে পায়, কিছুমানে আঠচল্লিছ ঘণ্টাতো পাই যায়, খালি ৰিপৰ্টবোৰ সোনকালে দিলেই হৈ যায়, পোষ্টমৰ্টেম ৰিপৰ্ট, থানা ৰিপৰ্ট, গাঁওবুঢ়া ৰিপৰ্ট, পইচাটো কাৰ নামত দিব সেইটো এটা পৰিয়ালে লিখি দিব লাগে, সেইবোৰ কৰোঁতে অকণমান দেৰি কাৰণে কেইদিনমান লাগে, এনেকৈ আৰু আগতে দিব পাৰিলে হৈ যায়, এতিয়া না পইচা বেংকে থাকিব, ভালকৈ খৰচ কৰিব, কোনোবাই চেক কৰি শেহতীয়াকৈ মাহমৰা সমষ্টিত বানৰ বিভীষিকাৰ মাজতেই মৃত্যু হোৱা লোকৰ পৰিয়ালৰ কাষত নিশা উপস্থিত মন্ত্ৰী যোগেন মহন। বিধানসভা অধিৱেশন সামৰি শনিবাৰে নিশা নিজা সমষ্টিত উপস্থিত হৈ বানত মৃত্যু হোৱা দুজন লোকৰ পৰিয়ালক আৰ্থিক সাহায্য প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। অকালতে মৃত্যু হোৱা ৰাঙলী ঘিলাগুৰিৰ মাধৱ গগৈ আৰু শিঙিৰজানৰ কানুতাঁতিৰ পৰিয়ালক এষাৰি মাত লগোৱাৰ লগতে দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা চাৰি লাখ টকা অনুমোদন পত্ৰ প্ৰদান কৰে মন্ত্ৰী যোগেন মহনে। কাৰ্যসূচীত মন্ত্ৰীগৰাকীক সং দিয়ে স্থানীয় দলীয় নেতা কৰ্মীসকলে। উল্লেখ্য যে চলিত বৰ্ষৰ বানত মাহমৰা সমষ্টিত ছয়জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হয়। শেষ হোৱাৰ পাছত আহি মোৰ চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিত এইবাৰ বানপানীত যিটো দ্বিতীয় মানে বানপানীত আমাৰ চৰাইদেউ জিলাৰ এনেকৈ অসমৰ ভিত্তিত তিনি নম্বৰ হয়, ইয়াতে পাঁচজন ব্যক্তি বানপানীত ঢুকাইছে আৰু প্ৰতিটো পৰিয়ালকে আমি আমাৰ যিটো গাইডলাইন মতে আমি ডিজাষ্টাৰ মেনেজমেণ্ট নৰ্মছৰ মতে আমি চাৰি লাখকৈ টকা দিওঁ। আমি এতিয়া শিঙিৰজান বাগিচাৰ কানু তাঁতি ঢুকাইছিলে তেওঁৰ ডাঙৰ বায়েকক আমি আজি চাৰি লাখ টকাৰ চেংচন লেটাৰটো দিছোঁ আৰু ডি বি টি যোগেদি একাউণ্টত পইচাটো সোমাই যাব সোমবাৰে। আৰু তাৰ আগতে আমি এজন পদ্মেশ্বৰ গগৈ ঢুকাইছিলে, তেখেতকো ৰাঙলী, তেখেতৰ ঘৰতো মই এই চেংচন লেটাৰটো দি আহিছোঁ আৰু প্ৰতিজনকে ঘৰত গৈ গৈ এই চেংচন লেটাৰটো দি আৰু পইচাটো যাতে সদ্ব্যৱহাৰ কৰে, তেখেতলোক মৃতকৰ আত্মাৰ সদগতিও কামনা কৰি পৰিয়ালটোক আমি অন্তত পৰিয়ালটোক সমবেদনাও জনাইছোঁ আৰু তেওঁলোকৰ কিবা স্মৃতি জীয়াই ৰাখিবৰ কাৰণে যাতে এই টকাটো সদব্যৱহাৰ কৰে, ভাল কামত খৰচ কৰে, নিজৰ ল'ৰা ছোৱালী থাকিলে পঢ়া শুনাত খৰচ কৰে, এনেধৰণে যাতে পইচাটো অবাবত খৰচ নকৰে তাকো অনুৰোধ জনাইছোঁ। গতিকে আমাৰ ডিজাষ্টাৰ মেনেজমেণ্টে আমি এইবাৰে নহয় প্ৰতি বছৰে এনেধৰণে আমি নিজেই আমাৰ আজদামাৰ যোগেদি চেংচন কৰি জিলা আয়ুক্তই এইবিলাক চেংচন কৰে আৰু চাৰি লাখ টকাকৈ আমি দিয়াৰ নিয়ম আছে। গতিকে সেইখিনি আমি আজি শিঙিৰজান বাগিচাৰ কানুতাঁতিৰ পৰিয়ালবৰ্গক আমি আজি অৰ্পণ কৰিছোঁ, তেখেতক আমি পুনৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু আজি আমি তেখেতক এই নিশা আহি ঘৰখনৰ পৰিয়ালবৰ্গক এষাৰ মাত লগালোঁ। আজি মই দুজনক দিছোঁ আৰু এটা পৰিয়াল কাইলৈ বৰবিলত, আমি পূৰ্বতে আৰম্ভণিৰ পৰ্যায়ত মই দুটা পৰিয়ালক দিছোঁ, এখন চেপনৰ আৰু এখন আমি চফ্ৰাইত, গতিকে সমষ্টিটোত এইবাৰ পাঁচজন ঢুকাইছে, গতিকে পাঁচজনৰ ঘৰতে আমি আৰু মিলন পঞ্চায়তৰ আৰু আমি লাওজানতো এটা পৰিয়ালে ঢুকাইছে, আমি যোৱা বানপীড়িত এজন ঢুকাইছিলে, এইবাৰো এজন ঢুকাইছে, তেওঁলোকৰ ঘৰতো আমি চাৰি লাখ টকা দি আহিছোঁ, গতিকে টোটেল পাঁচজন আৰু আগৰ বানপানীত এজন ছজন হৈছে মাহমৰা সমষ্টিত, ছজনৰ ঘৰতে আমি চাৰি লাখ টকাকৈ চেংচন আৰু তেওঁলোকৰ ডি বি টি যোগেদি টকাটোক একাউণ্টত সোমাই দিছোঁ। আমাৰ যে ৱাৰ্ড মেম্বাৰ হিন্দু তাতে যে হাজবেণ্ড